नमस्कार आपनालोक सकलोके एसाम कम्पिटिटिव एग्जाम यूट्यूब चेनेल टुलै स्वागतम जनाइछो। सो आजिर भिडिओटोर जरिये आमि एखन मक टेस्ट लै आहिछो। इयार जरिये आपनालोके एटा धारणा लाभ करिबो आपनालोकर आगन्तुक आहिबो लगा थार्ड ग्रेड आरु फोर्थ ग्रेड पदर परीक्षात केनेका धरणर क्वेश्चन एन्सार हबो पारे, लगते आपनालोके निजक परीक्षा करिबो पारिबो। सो किमानटा शुद्ध एन्सार करिबो पारे आपनालोके भिडिओटोर हेखत कमेन्ट बक्सत कमेन्ट करिबोलै एकेबारे नापाहारिबो। सो आपनालोक जिहकले चेनेलटो एतियाव साबस्क्राइब करि लोवा नाइ, चेनेलटो साबस्क्राइब करि लबলৈ একেবাৰে নাপাহৰিব। লগতে আপোনালোকে যদি আগন্তুক আহিব লগা 32,000 নিযুক্তি পরীক্ষার কারণে ভালদরে প্রিপারেশন করেন বলে ভাবিছে, আপোনালোকে এইখন গাইডবুকের জৰিয়তে প্রিপারেশন করিব পারে। এইখন গাইডবুকের জৰিয়তে আপোনালোকে খুব ভালদরে প্র্যাকটিস করিব পারিব। যিখন গাইডবুকত আপোনালোকে অসমীয়াতে যথেষ্টখিনি কোয়েশ্চন আনসার লাভ করিব। এইখন গাইডবুকের পৰা ইতিমধ্যে হৈ যোৱা এডিআরএ গ্রেড 3 গ্রেড 4 পদৰ পৰীক্ষাৰ লগতে স্বাস্থ্য বিভাগৰ পৰীক্ষাত ভালেখিনি কোয়েশ্চন আনসার কমন হোৱা দেখা গৈছে। গতিকে আগন্তুক এক্সামৰ কাৰণে আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব পাৰিব। যিসকলে এতিয়াও ডাউনলোড কৰি লোৱা নাই আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এই ভিডিঅ'টোৰ তলত ডেসক্রিপশন বক্সত লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি মোবাইলতে প্ৰেক্টিছ কৰিব পাৰিব। সো আজি মক টেষ্টৰ প্ৰথম কোৱেশ্চনটো দিয়া আছে, হুইচ অফ দা ফলোইং ডিষ্ট্ৰিক্ট অফ এসাম হেজ দা লোয়েষ্ট লিটাৰেচি ৰেট, অৰ্থাৎ নিম্নলিখিত কোনখন জিলাৰ সাক্ষৰতাৰ হাৰ আটাইতকৈ কম। অপশ্যন চাৰিটা আছে, ডিমা হাছাও, ধুবুৰী, কাৰ্বি আংলং আৰু হাইলাকান্দি। সো ভিডিঅ'টো যিহেতু প্ৰিমিয়াৰ হৈ আছে আপোনালোকে শুদ্ধ এনচাৰটো জনাৰ লগে লগে কমেণ্ট বক্সত কমেণ্ট কৰি যাব। সো অসমৰ আটাইতকৈ কম সাক্ষৰতাৰ হাৰ থকা জিলাখনৰ নাম কি? সো ইয়াৰ ভিতৰত শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ বি, ধুবুৰী। সো আমি কোৱাৰ আগতে আপোনালোকে যদি এনচাৰটি জানে এনচাৰটি কমেণ্ট বক্সত কমেণ্ট কৰি যাব, ভিডিঅ'টো প্ৰিমিয়াৰ হৈ আছে যিহেতু। সো অপশ্যন বি শুদ্ধ এনচাৰ, ধুবুৰী জিলা অসমৰ ভিতৰত আটাইতকৈ সাক্ষৰতাৰ হাৰ কম। ঠিক আছে, নেক্সট কুৱেশ্যনটো দিয়া আছে, মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট ৰিনেম এছ, এইখিনিতে মন কৰিব এম এইচ আৰ ডিৰ ফুল ফৰ্ম হৈছে মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট। সো এতিয়া কুৱেশ্যনটোত সুধিছে যে মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ নাম সলনি কৰি কি নাম ৰখা হৈছে। অপশ্যন চাৰিটা আছে, অপশ্যন এ আছে মিনিষ্ট্ৰী অফ হিউমেন ডেভেলপমেণ্ট, অপশ্যন বি আছে মিনিষ্ট্ৰী অফ এডুকেশ্যন, অপশ্যন চি আছে মিনিষ্ট্ৰী অফ হায়াৰ এডুকেশ্যন আৰু অপশ্যন ডি আছে মিনিষ্ট্ৰী অফ হিউমেন কেপিটেল। সো ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ বি, মিনিষ্ট্ৰী অফ এডুকেশ্যন। ঠিক আছে, মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্টৰ নাম সলনি কৰি মিনিষ্ট্ৰী অফ এডুকেশ্যন ৰখা হৈছে, খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন, মনত ৰাখিব অপশ্যন বি শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, হুৱেৰ ইজ দ্য ভিক্টৰিয়া মেম'ৰিয়েল লোকেটেড, এই কুৱেশ্যনটো আপোনালোকৰ এডিআৰিৰ গ্ৰেড ফ'ৰত আহিছিল। ঠিক আছে, গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন খুবেই গুৰুত্বপূৰ্ণ, ভিক্টৰিয়া মেম'ৰিয়েল কোন ঠাইত অৱস্থিত, অপশ্যন আছে কলকাতা, নিউ দিল্লী, ভূপাল আৰু মুম্বাই। সো ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন এ, কলকাতাত ভিক্টৰিয়া মেম'ৰিয়েল অৱস্থিত, অপশ্যন এ শুদ্ধ এনচাৰ। সো এইখিনিতে আপোনালোকক আমি খুবেই এটা ভাল খবৰ দিবলৈ ওলাইছোঁ, আমি অতি শীঘ্ৰে আপোনালোকৰ কাৰণে জি এছৰ নোটসমূহ প্ৰকাশ কৰিম, সম্পূৰ্ণ এ টু জেড আপোনালোকক আমি জি এছৰ তথ্যভিত্তিক নোটছ আপোনালোকৰ কাৰণে আমি ৰেডি কৰি আছোঁ, অতি শীঘ্ৰে আপোনালোকৰ কাৰণে ৰিলিজ কৰা হ'ব। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, কুকুৰী কণা ৰোগ কি ভিটামিনৰ অভাৱত হয়। ঠিক আছে, কুকুৰী কণা ৰোগ কি ভিটামিনৰ অভাৱত হয়, এনেকুৱা ধৰণৰ কুৱেশ্যন স্বাস্থ্য বিভাগৰ পৰীক্ষাত খুবেই আহে। অপশ্যনসমূহ দিয়া আছে এ ভিটামিন, বি ভিটামিন, চি ভিটামিন আৰু ডি ভিটামিন। সো শুদ্ধ এনচাৰ হ'ব অপশ্যন এ, এ ভিটামিনৰ অভাৱত, এ ভিটামিনৰ অভাৱত কুকুৰী কণা ৰোগ হয়। ঠিক আছে, অপশ্যন এটো শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, পানীপথৰ দ্বিতীয় যুদ্ধ কাৰ কাৰ মাজত সংঘটিত হৈছিল, অপশ্যন চাৰিটা আছে বাবৰ আৰু ইব্ৰাহিম লোদি, আকবৰ আৰু হিমু, আকবৰ আৰু বৈৰাম খাঁ, এটাও নহয়। সো শুদ্ধ এনচাৰটো আপোনালোক যিসকলে জানে কমেণ্ট বক্সত কমেণ্ট কৰি যাব, পানীপথৰ দ্বিতীয় যুদ্ধ কাৰ কাৰ মাজত হৈছিল। সো ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ বি, আকবৰ আৰু হিমুৰ মাজত পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিল। কিমান চনত হৈছিল? 1556 চনত পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিল আকবৰ আৰু হিমুৰ মাজত হৈছিল, মনত ৰাখিব। তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, হুইচ লেংগুৱেজ ইজ ইউজ বাই শংকৰদেৱ টু ৰিটেন বৰগীত, শংকৰদেৱে কি ভাষাত বৰগীতসমূহ লিখিছিল। সো আমি সকলোৱে জানো শংকৰদেৱে বজ্ৰাৱলী ভাষাত বৰগীতসমূহ লিখিছিল, অপশ্যন ডিটো শুদ্ধ এনচাৰ হ'ব, বজ্ৰাৱলী ভাষাত শংকৰদেৱে বৰগীতসমূহ ৰচনা কৰিছিল। ঠিক আছে, তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, টোটেল নাম্বাৰ অফ নেশ্যনেল পাৰ্কছ ইন এছাম, অসমত মুঠ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কিমানখন, বৰ্তমান সময়ত অসমত কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে। সো ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। ঠিক আছে, অসমত বৰ্তমান সময়ত 7খন ৰাষ্ট্ৰীয় উদ্যান আছে, আৰু সেই ৰাষ্ট্ৰীয় উদ্যান 7খনৰ আপোনালোকে নাম মনত ৰাখিব, আৰু কোনখন ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত, কোনকেইখন ডিষ্ট্ৰিক্ট সামৰি আছে, সেই কথাটো মনত ৰাখিব।
আপোনালোকৰ পৰীক্ষাত হোৱাৰ যথেষ্টখিনি সম্ভাৱনা থাকি যায় এনেকুৱা ধৰণৰ কোৱেশ্যন। ঠিক আছে, তাৰপিছৰ কোৱেশ্যনটো দিয়া আছে, ইন হুইচ হিল টপ দ্য কামাখ্যা টেম্পল ইজ লোকেটেড, কোন পাহাৰত কামাখ্যা মন্দিৰ অৱস্থিত। চ' আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱেশ্যন কিন্তু খুবেই গুৰুত্বপূৰ্ণ হয়গ্ৰীৱ মাধৱ মন্দিৰ কোনখন পাহাৰত অৱস্থিত বা কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত, এনেকুৱা ধৰণৰ কোৱেশ্যন এটা নহয় এটা আহি থাকে, গতিকে মনোযোগেৰে চাব। চ' ইয়াতে সুধিছে যে কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত, অপশ্যনসমূহ দিয়া আছে, চাৰিটা অপশ্যন দিয়া আছে। চ' ইয়াৰে ভিতৰত হ'ব অপশ্যন এটো শুদ্ধ আনচাৰ, আমি সকলোৱে জানো নীলাচলৰ বুকুত কামাখ্যা মন্দিৰ অৱস্থিত, গতিকে নীলাচল পাহাৰত কামাখ্যা মন্দিৰ অৱস্থিত, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। ঠিক আছে, চ' নেক্সট কুৱেশ্যনটো দিয়া আছে, ভাৰতৰ পৰিকল্পনা আয়োগ কোন চনত গঠন কৰা হৈছিল। অপশ্যন এ আছে 1948 চনৰ মাৰ্চ মাহ, অপশ্যন বি আছে 1949 চনৰ মাৰ্চ মাহ, অপশ্যন চি আছে 1950 চনৰ মাৰ্চ মাহ, অপশ্যন ডি দিয়া আছে 1951 চনৰ মাৰ্চ মাহ। চ' ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ চি, শুদ্ধ এনচাৰ 1950 চনৰ মাৰ্চ মাহত ভাৰতৰ পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, নেম দ্য প্লেচ হুৱেৰ দ্য মানস ৰিভাৰ জইন দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ, ব্ৰহ্মপুত্ৰ নদীৰ সৈতে মানস নদী মিলিত হোৱা ঠাইখনৰ নাম কি। অপশ্যন চাৰিটা আছে, অভয়াপুৰী, যোগীসোপা, বৰপেটা আৰু নান অৱ দ্য এবভ। চ' ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন বি, যোগীসোপা। ঠিক আছে, ব্ৰহ্মপুত্ৰ নদীৰ সৈতে মানস নদী মিলিত হোৱা ঠাইখনৰ নাম হৈছে যোগীসোপা, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। চ' নেক্সট কুৱেশ্যনটো দিয়া আছে, আই আই টি গুৱাহাটী ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ, আই আই টি গুৱাহাটী কিমান চনত স্থাপিত কৰা হৈছিল। অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰে পৰা শুদ্ধ এনচাৰটি জল্দি কমেণ্ট বক্সত কমেণ্ট কৰিব, ভিডিঅ'টো প্ৰিমিয়াৰ হৈ আছে যে আই আই টি গুৱাহাটী কিমান চনত স্থাপিত কৰা হৈছিল। চ' আপোনালোকে ভিডিঅ'সমূহ নিশ্চয় শ্বেয়াৰ কৰিব, আপোনালোকৰ বন্ধু বান্ধৱী তথা গ্ৰুপসমূহত শ্বেয়াৰ কৰিব, তেতিয়াহে সকলোৱে ভিডিঅ'সমূহ পাব পাৰিব। লগতে আপোনালোক যিসকলে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো চাই যদি নিশ্চয় ভাল পাইছে লাইক এটা কৰিব। ঠিক আছে, চ' আই আই টি গুৱাহাটী আপোনাৰ 1994ত স্থাপন কৰা হৈছিল, অপশ্যন বি শুদ্ধ এনচাৰ। যিসকলে 1994 কমেণ্ট কৰিছে, চ' তেওঁলোকৰ এনচাৰটো কাৰেক্ট হয়। তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, হুইচ অফ দ্য ফলোয়িং কনষ্টিটুৱেঞ্চি অফ এছাম লিগেছলিভ এছেম্বলি ৰিজাৰ্ভ ফৰ চিজিল ট্ৰাইব, অসম বিধানসভাৰ নিম্নলিখিত কোনটো সমষ্টি অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত। চ' ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ এ, শুদ্ধ এনচাৰ মাজুলী, মাজুলী অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত, মাজুলী সমষ্টি অনুসূচিত জনজাতিৰ কাৰণে সংৰক্ষিত, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, ইন দ্য ছেকেণ্ড বেটেল অফ তৰাইন মহম্মদ খৰী ৱাজ ডিফেক্টেড, তৰাইনৰ দ্বিতীয় যুদ্ধত মহম্মদ খৰীয়ে কাক পৰাস্ত কৰিছিল। চ' তৰাইনৰ দ্বিতীয় যুদ্ধ 1192 খ্ৰীষ্টাব্দত হৈছিল, আৰু এই যুদ্ধত মহম্মদ খৰীয়ে পৃথ্বীৰাজ চৌহানক পৰাস্ত কৰিছিল, মনত ৰাখিব। আৰু এই কুৱেশ্যনটো কিন্তু আপোনালোকৰ এডিআৰিত আহিছিল। ঠিক আছে, এডিআৰিত আহিছিল যে মহম্মদ খৰীয়ে কাক পৰাস্ত কৰিছিল, পৃথ্বীৰাজ চৌহানক পৰাস্ত কৰিছিল, অপশ্যন এটো শুদ্ধ এনচাৰ। ঠিক আছে, নেক্সট কুৱেশ্যনটো দিয়া আছে, ফাউণ্ডাৰ অফ দ্য স্লেভ ডাইনেষ্টি, ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিল বা প্ৰতিষ্ঠাতা কোন আছিল। অপশ্যন আছে, ইলটুটমিছ, ৰেজিয়া, কুতুবুদ্দিন আইবেক আৰু বলবন। চ' শুদ্ধ এনচাৰটি যিসকলে জানে কমেণ্ট বক্সত কমেণ্ট কৰিব, ৰাজবংশৰ প্ৰতিষ্ঠাতা কোন আছিল। ইয়াৰে শুদ্ধ এনচাৰ হ'ব অপশ্যন চি, কুতুবুদ্দিন আইবেক। কুতুবুদ্দিন আইবেক আছিল ৰাজবংশৰ ফাউণ্ডাৰ। ঠিক আছে, তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে, হু ইন্ট্ৰডিউচ দ্য মনচবদাৰী ছিষ্টেম, মনচবদাৰী প্ৰথা কোনে প্ৰৱৰ্তন কৰিছিল। চ' মনচবদাৰী প্ৰথা আকবৰে প্ৰৱৰ্তন কৰিছিল, শুদ্ধ এনচাৰ অপশ্যন বি। চ' আজিৰ ভিডিঅ'টো আমি এইখিনিতে শেষ কৰিলোঁ, আপোনালোকে কোনে কিমানটা কুৱেশ্যন এনচাৰ কাৰেক্ট কৰিব পাৰিছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰিব, একেবাৰে নাপাহৰিব। যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে পি ডি এফ গাইডবুকখন ডাউনলোড লিংক এই ভিডিঅ'টোৰ তলত দিয়া আছে। লগতে আপোনালোকে যদি জি এছৰ মেম্বাৰশ্বিপ ক্লাছত জইন হ'ব খোজে, য'ত আপোনালোকে ডিটেইল চিলেবাছ পাব, এ টু জেড আপোনালোকে তথ্যভিত্তিক নোটছসমূহ লাভ কৰিব, গতিকে আপোনালোকে যিসকলে ইচ্ছা কৰে আমাৰ গুগল ফৰ্মৰ লিংক তলত দিয়া আছে, আপোনালোকে ফৰ্মখন ফিল আপ কৰিব, আমি আপোনালোকক কণ্টেক্ট কৰিম, যিসকল ইণ্টাৰেষ্টেড হয় ফৰ্মখন ফিল আপ কৰিব। ভিডিঅ'টো এইখিনিতে কৰিছোঁ, ধন্যবাদ।